ইন্টারনেটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ, কিয়নো ৰাজ্যত এতিয়া ভয়াৱহ বান পৰিস্থিতি আৰু এই বান পৰিস্থিতিৰ সমান্তৰালকৈ গৰা খহনীয়া এতিয়া চকুত টোপনি অনা নাই কৃষকসকলৰ, কিয়নো শ শ বিঘা মাটি এতিয়া জাহ গৈছে নৈৰ বুকুত। এই গুৰুত্বপূৰ্ণ খবৰটো টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ, কিয়নো বাক্সা এতিয়া পাগলা দিয়াই ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। পাগলা দিয়াৰ সংহাৰী ৰূপ দেখি শংকিত হৈ পৰিছে পাৰ্শ্বৱৰ্তী অঞ্চলৰ লোকসকল। বাক্সাৰ বৰিকাডাঙা গাঁৱত ভয়ংকৰ গৰা খহনীয়া, ভয়ংকৰ খহনীয়াত এতিয়া শ শ বিঘা কৃষিভূমি জাহ গৈছে পাগলা দিয়াৰ বুকুত। পাগলা দিয়াৰ বুকুত জাহ গৈছে বিঘাই বিঘাই কৃষিভূমি। কৃষকে মূৰে কপালে হাত দিবলগীয়া পৰিস্থিতিৰ উদ্ভৱ হোৱা পৰিলক্ষিত হৈছে। চপৰা চপৰে খহিছে গৰা আৰু তাৰ মাজতেই দেখিবলৈ পোৱা গৈছে কৃষকে মূৰে কপালে হাত দিছে এই ভয়ংকৰ পৰিস্থিতি দেখি। পাগলা দিয়া এক প্ৰকাৰ সংহাৰী ৰূপ ধাৰণ কৰাৰ পাছতে এতিয়া এক ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হৈ পৰিছে, অসহায় হৈ পৰিছে বৰিকাডাঙা গাঁওবাসী। শেহতীয়াকৈ মুখলধাৰ বৰষুণৰ বাবে ৰাজ্যখনত নেৰানেপেৰা বৰষুণ আৰু তাৰ মাজতে এতিয়া বৃদ্ধি পাইছে নৈ উপনৈৰ জলপৃষ্ঠ। ইফালে বৰিকাডাঙৰ কলিকা চুবা, ধৰ্মপুৰ, তালুকদাৰ চুবা, দীঘলীয়া চুবা বহু অঞ্চলত ইতিমধ্যে পাগলা দিয়াৰ ভয়ংকৰ খহনীয়া। জনপ্ৰতিনিধিক বাৰম্বাৰ আবেদন নিবেদন কৰাৰ পাছতো এতিয়া বিভাগীয় কৰ্তৃপক্ষই কোনোধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে। মন্ত্ৰী উৰ্খাও গৌৰা ব্ৰহ্মই অঞ্চলটো পৰিদৰ্শন কৰি সমস্যা সমাধানৰ ৰাজ্যক দিছিল আশ্বাস, কিন্তু এই পৰ্যন্ত আশ্বাস আশ্বাসেই হৈ থাকিল, হাতে কামে ইউজি ব্ৰহ্মই কোনো কাৰ্য কৰা পৰিলক্ষিত হোৱা নাই স্থানীয় ৰাইজৰ। কেতবোৰ ভয়ংকৰ দৃশ্য আহি পৰিছে টাইম এইটৰ সোঁফালৰ স্ক্ৰীণত, এই মুহূৰ্তত দৃশ্যাংশ দেখুৱাইছোঁ। এয়া বাক্সাৰ বৰিকাডাঙাৰ পাগলা দিয়াৰ সংহাৰী ৰূপ। পাগলা দিয়া নদীয়ে ইতিমধ্যে শ শ বিঘা কৃষিভূমি এইদৰে সংহাৰি পেলাইছে। তাৰ মাজতে দেখিবলৈ পোৱা গৈছে ভয়ংকৰ গৰা খহনীয়াৰ বাবেই এতিয়া কৃষিভূমি জাহ যোৱাৰ পাছত কৃষকসকলে মূৰে কপালে হাত দিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে। বিঘাই বিঘাই ভূমিত এতিয়া গৰা খহনীয়া হোৱাৰ পাছত এতিয়া সংকুচিত হৈ আহিছে কৃষিভূমি, যাৰ ফলশ্ৰুতিত কৃষিজীৱী কৃষকসকলে এতিয়া মূৰে কপালে হাত দিয়া পৰিলক্ষিত হৈছে। পৰিস্থিতি ভয়াৱহ হৈ উঠিছে। এই দৃশ্যাংশ দেখুৱাই হয় যি বৰ্তমান সময়ত বানপানীৰ লগতে যি বাক্সাৰ এই বৰিকাডঙা গাঁৱত যি পাগলদিয়া নৈৰ গৰা খহনীয়াই ইতিমধ্যে কালৰূপ ধাৰণ কৰিছে, আৰু এই যি বাক্সা জিলাৰ বাগানপাৰা ৰাজচক্ৰৰ অন্তৰ্গত এই বৰিকাডঙা গাঁৱত ইতিমধ্যে যি পাগলদিয়া নৈৰ গৰা খহনীয়াই ইতিমধ্যে হাজাৰ হাজাৰ বিঘা পাগলদিয়া নৈৰ বুকুত জাহ গৈছে। আৰু মোৰ কেমেৰা পাৰ্চনত ইয়াৰ যি সামগ্ৰিক পৰিৱেশ আচলতে কিদৰে যি চপৰা চপৰে আচলতে ইয়াৰ যি ভূখণ্ড আচলতে পাগলদিয়া নৈৰ বুকুত জাহ গৈছে আৰু কেমেৰাৰ সহযোগে দেখুৱাই আছে, আৰু ইয়াৰ যি স্থানীয় লোক আছে স্থানীয় লোকৰ সৈতে কিছু কথা পাতিবলৈ যত্ন কৰিম। আজি যি চাৰিদিন ধৰি ভূটানত হৈ থকা নেৰানেপেৰা বৰষুণৰ ফলত উপন্দি উঠিছে পাগলদিয়া নৈ, আৰু এই পাগলদিয়া নৈৰ যি বানপানী ইতিমধ্যে যি এই বৰিকাডঙা গাঁৱত আচলতে ব্যাপক গৰা খহনীয়াৰ সৃষ্টি কৰিছে। আৰু ইয়াত দেখুৱাইছোঁ ইয়াত শ শ বিঘা আচলতে এই যি পাগলদিয়া নৈৰ বানপানী ইতিমধ্যে ইয়াৰে যি কৃষিভূমি আছিলে কৃষিভূমি ইতিমধ্যে পাগলদিয়া নৈৰ বুকুত জাহ গৈছে। আৰু কিনো কওঁ, ইতিমধ্যে আমাৰ যিটো যিমান পিতৃৰ ভূমি আছিল সৰুৰ পৰা ক্লাছ ফাইভৰ পৰা নাঙলৰ মুঠি ধৰি হাল বাই মানে খাওঁ, তাত বাহিৰে আৰু বেলেগ একো নাই, মানে খেতি ভূমিক লৈয়ে তাৰমানে ব্যস্ত আমি ইমান দিনে ডাঙৰ হ'লোঁ। তাৰমানে যিখিনি খেতিভূমি আছিল ইতিমধ্যে পাগলাৰ বুকুত জাহ হ'ল, আৰু বাকী বাপ ভাইৰ যিখিনি আছে সেইখিনি আছে মজুত, বাকী এতিয়া ঘৰটো নিব বাকী মাত্ৰ খেতিভূমি নাই আৰু গোটেই গ'ল নদীৰ বুকুত জাহ গ'ল। এই সিপাৰে অলপ ওলাইছি, ওলালেও কি হ'ব খেতি কৰোঁ, ৰাতি আহি হাতী গোহাই খাই দিয়ে ধান খানি। এই আমাৰ দাদাই ককাই কিবা ৰাঙালাও কিবা জিকা এনেকৈ ৰুইছিল, ৰাতি আহি পেলাই হাতী গোহাই চব ঘৰ চৰ ভাঙি কিনে একদম আপোনাৰ চব তহিলং কৰি দিছে। গতিকে থকাৰ এতিয়া ঘৰটো মাত্ৰ আছে, বাকীটো আৰু কৰ্মক্ষেত্ৰত আহি খেতিয়ে কৰি আছোঁ সৰুৰ পৰা, যিখিনি মাটি আছিল জাহ গ'ল, আৰু বাপ ভাইৰ যিখিনি আছিল সেই আধা নিয়ে আছে, বাকী আৰু এই ঘৰখনেই মাত্ৰ বাচিছে এতিয়া। এই মানে কাঠিৰাম ছাৰ কোনোবা প্ৰমোদ বড়ো এই কোন কিবা হাগ্ৰামা মহিলাৰী কিবা কিবি কোনোৱান প্ৰতিশ্ৰুতি দিলে তাৰমানে এই আপোনালোকে চিন্তা কৰিব নালাগে, তাৰমানে আমাৰ চৰকাৰ আহক, আমাৰ চৰকাৰ আহিলে আপোনালোকক মানে কোনো চিন্তা কৰিব নালাগে, কান্দিবৰ কোনো দৰকাৰ নাই তাৰমানে এনেহান কথা কৈ কিনে মানে এই নানানটা প্ৰলোভন দিয়ে, দি কিনে মানে ভোটকেইটা আদায় কৰিলে তাৰপিছত যাই কিনে কাটি পোৱাৰ পিছত বছ
হাতে তালি মারি বই থাকে কোনো চিনি না পায় কোর বরিগা ডঙ্গা কোর কি কোর ইউপিপিএল কোর হাগ্রামা কোর বিজেপি এই সকালে মানে এই এটা লুন্ডি গুন্ডি খাওয়া হয় আমার বরিগা ডঙ্গা বাকি বুর্বক পাইছে নহয় শিক্ষিত নাই সকলকে খেতিয়ক খেতি মাত্র করে বাকি এখন আছে দাদা মোক দিয়ে ভোটটো বস হয় এয়া আসলে স্থানীয় যে লোকর মনৰ ক্ষোভ আসলে যে স্থানীয় জনপ্রতিনিধিসকলে যে ভোটৰ আগত আহি তেওঁলোকক প্ৰতিশ্ৰুতি দিয়ে আৰু আজি ভোটত জয়ী হোৱাৰ পিছতে তেওঁলোকৰ যে খবৰ নলোৱাৰ দিয়ে তেওঁলোকে অভিযোগ উত্থাপন কৰিছে আৰু আন এগৰাকী ইয়াৰ স্থানীয় লোক আছে কিছু কথা আছে কি ক'ব দাদা আসলে আৰু গড়া খোৱাই আছে প্ৰতিদিনে আচ্ছা আপোনালোকে যে দেখা পাই আছে গড়া খোৱানি আমাৰ আজিৰ কথা নহয়তো মোটামুটি আমাৰ 20 বছৰ আগৰ পৰাই এখন নদী আমাৰ বৰিকাডঙা গাঁৱৰ স্থানীয়বাসীবিলাকক যিখিনি মাটি ক্ষতিগ্রস্ত কৰিছে মোটামুটি আমাৰ আন্দাজত 250 হেক্টৰৰ মাটি দিছে আমাৰ এতিয়া নদীত ভাহি যায় গতিকে যিটো চৰকাৰ চলি আছে এতিয়া বৰ্তমানত কিন্তু আগন্তুক চৰকাৰ যিটো 17 বছৰ যিটো বিপিএফ চৰকাৰে আমাৰ বিটিচি চলে আছিল হাগ্ৰামা চৰকাৰে এওঁলোকক আমি কৈছিলোঁ যে সকলো আমাৰ বৰিকাডঙাবাসীয়ে তাৰমানে বিপিএফ চৰকাৰৰ হৈ আমি ভোট দিছোঁ গতিকে আমাৰ এইখিনি নদীৰ কাৰণে কিবা এটা নহয় কিবা এটা প্ৰটেকশ্যন দিব লাগে আমি কৈ আহিছিলোঁ বৰ্তমান মই ইউপিপিএলৰ এটা সদস্য গতিকে যি 17